বন্ধু-বান্ধৱী অকল পুনৰবাৰ আপোনালোকক আজি একোৱে দি নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু বন্ধু অকল যোৱাটো ভিডিঅ'ত মই কোনে কোনে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড কমেণ্ট কৰিছিল তো তেখেতসকলৰ নাম ল'বলৈ বিচাৰিছোঁ। ছেকেণ্ড কমেণ্ট কৰিছিল আৰ ডি এক্স সঞ্জয় আৰু ফাৰ্ষ্ট কমেণ্ট কৰিছিল নিয়াজ ব্লক আৰু থাৰ্ড কমেণ্ট কৰিছিল দিনন্দয়া ব্লক। তো একেজনৰ নাম ক'লোঁ, যদি আপোনালোকৰ নামবিলাক ক'ব লাগে তেনেহ'লে আপোনালোকে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড কমেণ্টটো কৰি দিব। আৰু বন্ধু বান্ধৱীসকল আপোনালোকেতো গমেই পাইছে আজি হ'ল ফ্ৰেণ্ডশ্বিপ ডে, আৰু ফ্ৰেণ্ডশ্বিপ ডে বুলি ক'লে আপোনালোকে জানেই কি, আৰু আজি হ'ল বন্ধুত্বৰ দিন। আৰু বন্ধু বান্ধৱীসকল বন্ধুত্ব হ'ল এনেকুৱা এটা সম্পৰ্ক যিয়ে বিশ্বাস জন্মায় আৰু বহুত বেছি ধুনীয়া লাগে বন্ধুত্ব সম্পৰ্ক। আৰু আপোনালোকেতো গমেই পায় বন্ধুত্ব সম্পৰ্ক বুলি ক'লে। আৰু বন্ধুসকল আজি বন্ধুত্বৰ সম্পৰ্কৰ ফ্ৰেণ্ডশ্বিপ ডেৰ ভিডিঅ' মোক দুজনমানে পঠাই দিছে আৰু আহি আপোনালোকৰ মাজলৈ অকণমান দিবলৈ চেষ্টা কৰিছোঁ আৰু কিনো কৈছে কি আপোনালোকে অকণমান চাই লওক আৰু চাই লওক। নমস্কাৰ, মই ফিগুৰাই সকলোৰে বন্ধুত্ব দিৱসত বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু মই এটা কথাই ক'ম যে জীৱনত বহুত বন্ধু বান্ধৱী আহিব পাৰে, কিন্তু ল'ৰালি কালৰ বন্ধুকেইটাৰ সমান কোনো বন্ধুৱে হ'ব নোৱাৰে। মাজতে এনেকুৱা হ'ব পাৰে যে কাজিয়া পেচাল দুই তিনিদিনমান মাতা নামতা কৰি থাকিব পাৰে, কিন্তু কেইদিনৰ পিছতে আকৌ আগৰ পৰিৱেশটো ঘূৰি আহে। দিছ ইজ বন্ধুত্ব। বন্ধুত্ব প্ৰকৃত বন্ধু সেইজনহে যিজন অকল সুখৰ সময়ত নহয় দুখৰ সময়ত আপোনালোকৰ লগত থিয় দিয়ে, সেইজনহে প্ৰকৃত বন্ধু বুলি কোৱা হয়। তো সকলোকে মোৰ ফালৰ পৰা বন্ধুত্ব দিৱসৰ শুভেচ্ছা জনালোঁ আৰু চাই ল'লে আপোনালোকে। আৰু এয়াই হৈছে বন্ধুত্ব অৰ্থাৎ ফ্ৰেণ্ডশ্বিপ ডে। তো আপোনালোকে গম পালে বহুত বেছি ধুনীয়া লাগিলে। আৰু বন্ধু বান্ধৱীসকল এই পৃথিৱীখন ভৰি দিয়াৰ দিনাৰে পৰা সুন্দৰ সুন্দৰ বন্ধু বান্ধৱী লগ পাইছোঁ, বহুত বেছি ধুনীয়া লাগিছে। আৰু বন্ধু বান্ধৱীসকল আমাৰ ফিগু ভাইয়ে সুন্দৰকৈ কৈ দিছে, তো জীৱনত বহুত বন্ধু বান্ধৱী আহিব, কিন্তু ল'ৰালি কালৰ যি বন্ধুত্ব আহি বন্ধুত্ব কেতিয়াও পাহৰিব পৰা নাযায়। কাৰণ আমি কাজিয়া বা কিবা তো অকণমান ভুল বুজাবুজি হ'লেও কিছু সময়ৰ পিছত আমি আকৌ সেই ভুলটো পাহৰি আকৌ বন্ধুত্ব আৰম্ভ কৰি দিওঁ। সেইবাবে ল'ৰালি কালৰ বন্ধুত্ব কেতিয়াও পাহৰিব পৰা নাযায়। তো এয়াই আৰু, এয়াই হ'ল আমাৰ ফ্ৰেণ্ডশ্বিপ ডে, বহুত বেছি ভাল লাগিছে। তো এয়াই আৰু, এনেকৈ আগন্তুক আহিব লাগে দিনবোৰ যাতে সুন্দৰ সুন্দৰ বন্ধু বান্ধৱী লগ পাই থাকোঁ তাৰে কামনা কৰিছোঁ। আৰু বন্ধুসকল যেতিয়াৰে পৰা মই ইউটিউব জাৰ্ণি ষ্টাৰ্ট কৰিছিলোঁ তেতিয়াৰে পৰা বহুত বন্ধু বান্ধৱী লগ পাইছোঁ আৰু বহুত বেছি ভাল লাগে। এনেকৈ ইউটিউব কৰি থাকিলে বহুত বেছি বন্ধু বান্ধৱী লগ পোৱা যায়। আৰু এনেকৈ আৰু ফ্ৰেণ্ডশ্বিপ ডে যিহেতু বন্ধু বান্ধৱীৰ বিষয়ে কৈ দিলোঁ অকণমান, বহুত বেছি ভাল লাগে। আৰু যলৈকে যাওঁ তলৈকে তো তেনেকৈ বন্ধু বান্ধৱীসকলে মাতিব আৰু সুন্দৰকৈ লগ ধৰিব তেখেতসকলৰ ঘৰলৈ যাবলৈ, তেনেকুৱা বহুত বেছি ভাল লাগে। আৰু যলৈকে গ'লে মাতে তো সেনেকৈ সুন্দৰ সুন্দৰ ঠাইবোৰ চাবলৈ যাব লাগে, বহুত বেছি ভাল লাগে। আৰু যিহেতু ফ্ৰেণ্ডশ্বিপ ডে তো সেইবাবে কৈ দিলোঁ বন্ধু বান্ধৱীসকল। আৰু আমাৰ যিহেতু ইউটিউব জাৰ্ণি ষ্টাৰ্ট কৰাৰ পৰা সুন্দৰ সুন্দৰ বন্ধু বান্ধৱী লগ পাইছোঁ, ভাল লাগিছে। আৰু আগন্তুক আহিব লাগে দিনবোৰ যাতে আমাৰ বন্ধু বান্ধৱীৰ এনাজৰিডাল এনেকৈ বান্ধ খাই থাকে তাৰে কামনা কৰিছোঁ। আৰু ইয়ে আৰু, যিহেতু ফ্ৰেণ্ডশ্বিপ ডে সেইবাবে আজি এটা সৰুকৈ সুন্দৰ সৰু ভিডিঅ' দিবলৈ চেষ্টা কৰিলোঁ। তো কেনেকুৱা পাইছে আপোনালোকে জনাবলৈ নাপাহৰিব। ফ্ৰেণ্ডশ্বিপ ডে বুলি দি দিলোঁ আৰু আপোনালোকে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিবা, তো সকলোৱে যাতে চাই ফ্ৰেণ্ডশ্বিপ ডে। আৰু বহুত বেছি ভাল লাগিলে আৰু সকলোকে মোৰ ফালৰ পৰা ফ্ৰেণ্ডশ্বিপ ডে বহুত বহুত শুভেচ্ছা থাকিল। সকলোৱে যাতে ভালে থাকে আৰু ভালকৈ খেলি থাকে, আৰু লগতে ফ্ৰেণ্ডশ্বিপ ডে তো এনে যদি সকলোৰে বান্ধ খাই থাকে সুন্দৰকৈ বন্ধু বান্ধৱী মিল এজন এজন নতুন আহি থাকে, তো বহুত বেছি ভাল লাগিছে। এই অচিন পৃথিৱীখনত অহাৰ দিনাৰ পৰা বহুতো বন্ধু বান্ধৱী লগ পাইছোঁ আৰু সকলোৰে লগত সুন্দৰকৈ মিলা প্ৰীতি কৰি আহিছোঁ। আৰু যেতিয়াৰ পৰা ইউটিউব জাৰ্ণি আৰম্ভ কৰিছোঁ তেতিয়াও বহুত মৰমৰ বন্ধু বান্ধৱী লগ পাইছোঁ আৰু বহুত বেছি ভাল লাগিছে আৰু ফ্ৰেণ্ডশ্বিপ ডে বাবে। আৰু আজিৰ আছিলে এইটো সৰু এণ্ড নৰ্মেল ভিডিঅ'। যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব নেপাহৰিব। নতুন ভিডিঅ'ৰ নতুন ঠাইতে লগ পাম এটা নতুন ভিডিঅ'লৈ। তো আজিলৈ বাই বাই, জয় অসম। অতি সোনকালে ধামাক ধামাক হ'বলৈ কৈ আহিছে, চাই থাকিবলৈ নেপাহৰিব।